নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষ তোমালোকক স্বাগতম জনাইছো মোৰ নাম অবিস্মিতা বৰঠাকুৰ আজি আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ পঞ্চমটি পাঠ ভক্ত প্ৰহ্লাদ নামৰ পাঠটিৰ অনুশীলনীত সন্নিৱিষ্ট হৈ থকা ব্যৱহাৰিক ব্যাকৰণৰ বিষয়ে ইতিমধ্যে আমি প্ৰশ্ন উত্তৰসমূহৰ বিষয়ে আলোচনা কৰিছো আন এটা শ্ৰেণীত গতিকে আহাচোন চাওক তোমালোকৰ ইয়াত দিয়া ব্যাকৰণসমূহৰ বিষয়ে কিছু আলোচনা কৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকক প্ৰথমেই দিয়া হৈছে সমাহৰ কিছু আভাস সমাহ গতিকে আমি প্ৰথমে আৰম্ভ কৰিম তোমালোকৰ পাঠ্যপুথিত পোৱা এটা শব্দ বজ্ৰ কঠোৰ পাঠ্যপুথি বা আমাৰ ভক্ত প্ৰহ্লাদ পাঠটি পঢ়োতে তোমালোকে নিশ্চয় এই শব্দটি পাইছা বজ্ৰ কঠোৰ এই শব্দটো ভাঙি লিখিলে হব বজ্ৰৰ নিচিনা কঠোৰ তাকে যেনিবা আমি চুটি কৰি লিখিছো বজ্ৰ কঠোৰ বাক্যটোত তিনিটা পদ আছে কি আছে বজ্ৰ নিচিনা কঠোৰ এই পদবোৰ লগ লগাই সংক্ষেপতে লিখিলে বজ্ৰকঠুৰ পদটো পা হয়নে এনেদৰে পৰস্পৰ অৰ্থত সম্পৰ্ক থকা দুই বা ততুৰ্ধিক পদ লগ লাগি এক পদ হোৱাকে কি বুলি কোৱা হয় সমাহ বুলি কোৱা হয় গতিকে ইতিমধ্যে মই কৈছো যে তোমালোকৰ এই পাঠটিত সমাহৰ আছে আৰু আৰম্ভণি কৰা হৈছে এটা শব্দৰ পৰা বজ্ৰ কঠোৰ নামৰ এটা শব্দৰ পৰা গতিকে এই বজ্ৰ কঠোৰ বুলি কোৱাৰ লগে লগে আমাৰ শব্দ তিনিটা পদ লগ লাগি পেলাই এই শব্দটো হৈছে সেইকেইটা হৈছে বজ্ৰৰ নিচিনা কঠোৰ গতিকে এনেদৰে পৰস্পৰ অৰ্থৰ সম্পৰ্ক থকা দুই বা ততুৰ্ধিক শব্দ লগ লাগি এক পদ হোৱাকে কি বুলি কোৱা হয় সমাহ বুলি কোৱা হয় যেতিয়া দুটা বা তিনিটা একে অৰ্থযুক্ত পদ লগ লাগি নতুন এটা অৰ্থযুক্ত শব্দৰ সৃষ্টি কৰে তাকে আমি কি বুলি কওঁ সমাহ বুলি কওঁ আন কথাত কবলৈ গলে কথা চুটি আৰু শুনিবলৈ শুৱলা কৰিবলৈ একাধিক পদ লগ লগাই এটা পদ কৰাকেই সাধাৰণতে সমাহ বুলি কোৱা হয় যেতিয়া শুনিবলৈ ভাল হ'বৰ বাবে কেইবাটাও পদ সৰু কৰি পেলাই চমু কৰি পেলাই এটা পদৰ জৰিয়তে অৰ্থ বুজাবলৈ চেষ্টা কৰা হয় তাকে কি বুলি কোৱা হয় সমাহ বুলি কোৱা হয় আৰু এটা উদাহৰণৰ জৰিয়তে তোমালোকক বুজোৱা হৈছে বজ্ৰ কঠোৰ বজ্ৰৰ নিচিনা কঠোৰ আমি পাঠ্যপুথিত বজ্ৰৰ নিচিনা কঠোৰ সলনি কি বুলি পাইছো বজ্ৰ কঠোৰ বুলি পাইছো বজ্ৰ কঠোৰ এই সমাহবদ্ধ পদটো ভাঙিলে বজ্ৰৰ নিচিনা কঠোৰ বাক্যটো পোৱা যায় ইয়াক প্ৰতিটো শব্দই একোটা ব্যস্ত বা সমস্যমান পদ যেতিয়া এই বজ্ৰ কঠোৰ শব্দটো গঠিত হৈছে কোনকেইটা পদ দৰকাৰ হৈছে বজ্ৰৰ নিচিনা কঠোৰ গতিকে এই শব্দকেইটা এই পদকেইটা কি বুলি কোৱা হব ব্যস্ত পদ বা সমস্যমান পদ যিকেইটা পদৰ সমাহ হয় সেই পদবোৰক ব্যস্ত বা সমস্যমান পদ বুলি কয় যিকেইটা পদ লগ লাগি পেলাই এটা সমাহ শব্দ হৈছে তেনেকুৱা পদবোৰক কি বুলি কোৱা হয় ব্যস্ত পদ বুলি কোৱা হয় পদবোৰ লগ লাগি শেষত যিটো পদ গঠিত হয় সেইটো পদক সমস্ত পদ বুলি কোৱা হয় যেনে বজ্ৰৰ নিচিনা কঠোৰ বজ্ৰ কঠোৰ এইটো কি হব সমস্ত পদ যিহেতুকে গোটেইকেইটা পদ লগ লাগি পেলাই কি গঠন হৈছে বজ্ৰ কঠোৰ শব্দটো গঠন হৈছে গতিকে এইটো কি বুলি কোৱা হব সমস্ত পদ বুলি কোৱা হব তাৰপিছত চোৱা সমাহৰ অৰ্থ প্ৰকাশ কৰা বাক্য বা বাক্যাংশ কোৱা হয় ব্যাস বাক্য বোলা হয় অথবা যি বাক্যৰ দ্বাৰা সমস্ত পদটো ভাঙি দেখুওৱা হয় তাক ব্যাস বাক্য বোলে এতিয়া বজ্ৰ কঠোৰ শব্দটো কোনকিটা পদ লগ লাগি আহিছে আমি ইতিমধ্যে কৈছো যে বজ্ৰৰ নিচিনা কঠোৰ এই যে বাক্যটো বজ্ৰৰ নিচিনা কঠোৰ এই বাক্যটোক আমি কি বুলি কম ব্যাস বাক্য বুলি ক'ম আৰু ছাত্ৰ ছাত্ৰীসকল পৰীক্ষাত সাধাৰণতে আহে সমাহটো লিখিবলৈ আহে কি সমাহ হয় সেই সেইটো আহে আৰু যিকোনো এটা শব্দৰ ব্যাস বাক্য বা সেই সমাহ শব্দটোৰ ব্যাস বাক্য লিখিবলৈ আহে যেনে বজ্ৰকঠোৰ সমস্ত পদটোৰ ব্যাস বাক্য হৈছে বজ্ৰৰ নিচিনা কঠোৰ পদটোত বজ্ৰকঠোৰ পদটোৰ দৰে আন বহুতো সমাহবদ্ধ পদ আছে তেনেকুৱা কেইটামান পদ পাঠটোৰ পৰা উল্লেখ কৰা হৈছে তোমালোকৰ এই ভক্ত প্ৰহ্লাদ পাটটিত কেইবাটাও সমাহবদ্ধ পদ আছে সেইকেইটা ইয়াতে উল্লেখ কৰিছে ত্ৰিভুবন হতাহতি পৰ্বত গম্ভীৰ ত্ৰিজগত সিংহাসন আদি এতিয়া এই যে ত্ৰিভুবন ত্ৰিভুবন শব্দটো যদি আমি ব্যাস বাক্য চাওঁ কি হব তিনি জগতৰ সমাহাৰ আৰু সেইটোক আমি কি বুলি কওঁ ব্যাস বাক্য বুলি কম আৰু কিহৰ সমাহাৰ হৈছে তিনি জগত সেইটোক আমি কি বুলি কম ব্যস্ত পদ বুলি ক'ম আৰু এইটোক আমি এইকেইটাক আমি কি বুলি ক'ম সমস্ত পদ বুলি ক'ম যিহেতুকে আমি পাইছো যে যি বাক্যৰ দ্বাৰা সমস্ত পদটো ভাঙি দেখুওৱা হয় তাক ব্যাস বাক্য বোলে যেনে বজ্ৰকঠোৰ সমস্ত পদটোৰ ব্যাস বাক্য হৈছে বজ্ৰৰ নিচিনা কঠোৰ আৰু পাঠটোত বজ্ৰকঠোৰ পদটোৰ দৰে আন বহুতো সমাহবদ্ধ পদ আছে সেইকেইটা হৈছে ত্ৰিভুবন হতাহতি পৰ্বত গম্ভীৰ ত্ৰিজগত আৰু সিংহাসন তেনেকে পৰ্বত গম্ভীৰ বুলি ক'লে কি হব পৰ্বতৰ দৰে গম্ভীৰ গতিকে সেই পৰ্বতৰ দৰে গম্ভীৰ শব্দটো কি হব ব্যাস বাক্য আৰু ব্যস্তপদ হব পৰ্বত আৰু গম্ভীৰ আমাৰ ইয়াৰ পিছত এখন তালিকা প্ৰস্তুত কৰিবলৈ দিছে সেই তালিকাখন দেখিলে তোমালোকে নিশ্চয় বুজিব পাৰিবা আশা কৰিছো তোমালোকে সমাহ কি বুজিব পাৰিছা যেতিয়া কেইবাটাও পদ লগ লাগি এটা নতুন অৰ্থযুক্ত সমাহবদ্ধ শব্দৰ সৃষ্টি কৰে তাকে আমি কি বুলি কওঁ সমাহ বুলি কওঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পাঠ্যপুথিত সমাহৰ মাত্ৰ এক চমু আভাসে দিছে সমাহক ছয় প্ৰকাৰত ভাগ কৰিব পাৰি সেইকেইটা হৈছে দণ্ড সমাহ দিগু সমাহ বহুবৃহী সমাহ কৰ্মধাৰৰ সমাহ তৎপুৰুষ সমাহ আৰু অব্যয়ভাৱ সমাহ আৰু এইসমূহ সমাহৰ বিষয়ে প্ৰকাৰৰ বিষয়ে সমাহৰ প্ৰকাৰৰ বিষয়ে তোমালোকে বহলভাৱে ইয়াৰ পিছৰ শ্ৰেণীত পাবা গতিকে এই মাত্ৰ ইয়াত তোমালোকৰ সমাহাৰে চমু আভাসে দিয়া হৈছে গতিকে আহাচোন চাও এই শব্দসমূহ ত্ৰিভুবন তিনি ভূৱনৰ সমাহাৰ এইটো কি হব ইয়াৰ ব্যাস বাক্য হয়নে আৰু এইটো কি হব সমস্ত পদ তেনেকে শতাহতিক আমি কি বুলি কেনেধৰণে আমি ব্যাস বাক্যটো লিখিম পৰস্পৰে হাতে হাতে কৰা যি যুঁজ পৰ্বত গম্ভীৰ পৰ্বতৰ নিচিনা গম্ভীৰ ত্ৰিজগত তিনি জগতৰ সমাহান সিংহাসন সিংহসূচিত আসন গতিকে এই সমাহবদ্ধ পদকেটিৰ বা সমস্ত পদকেটিৰ এইকেইটা হৈছে এই গোটেইকেইটা হৈছে ব্যাস বাক্য এইকেইটা হৈছে ইয়াৰ ব্যাস বাক্য এতিয়া আমাক এখন তালিকা প্ৰস্তুত কৰিবলৈ দিছিলে যত ওপৰত সমাজযুক্ত বাক্যসমূহ তালিকাত উল্লেখ কৰা মতে লিখা গতিকে আমাক কি বহাবলৈ দিছিলে ব্যস্ত বা সমস্যা মান পদ কোনটো হব সমস্ত পদ কোনটো হব আৰু ব্যাস বাক্য কোনটো হব ইতিমধ্যে আমি পাইছো যে ত্ৰিভুবন এইটো হব সমস্ত পদ ইয়াৰ ব্যাস বাক্য কি হব তিনি ভুৱনৰ সমাহাৰ আৰু ব্যস্ত পদ হব তিনি ভুৱন ঠিক তেনেদৰে হতাহতি সমাহবদ্ধ পদ হতাহতি শব্দটিৰ ব্যাস বাক্য হব পৰস্পৰে হাতে হাতে কৰা যি যুঁজ আৰু ব্যস্ত পদ হব হাতে হাতে পৰ্বত গম্ভীৰ পৰ্বতৰ নিচিনা গম্ভীৰ ইয়াত হ'ব পৰ্বত গম্ভীৰ ত্ৰিজগত তিনি জগতৰ সমাহাৰ তিনি জগত সিংহাসন সিংহ সচিত আসন সিংহ আসন এইদৰে আমি সাধাৰণতে আমাক কি উলিয়াবলৈ দিয়া হয় সমস্ত পদসমূহ দিয়া থাকে আৰু এই সমস্ত পদসমূহ কি সমাহৰ অন্তৰ্ভুক্ত আৰু ব্যাস বাক্য নিৰ্ণয় কৰিবলৈ দিয়ে গতিকে আশা কৰিছো ছাত্ৰ ছাত্ৰীসকল তোমালোকে আজিৰ এই কথাখিনিৰ জৰিয়তে সমাহৰ এক চমু আভাস পাইছা পিছলৈও তোমালোকে বহলভাৱে সমাহৰ প্ৰকাৰ বিষয়ে জানিব পাৰিবা তাৰপিছত চাওঁ এটা শব্দত প্ৰকাশ কৰিবলৈ দিছে তোমালোকৰ পাঠ্যপুথিত যাৰ সাহস আছে যাৰ সাহস আছে আমি কি বুলি কওঁ সাহসী বুলি কওঁ যি ঈশ্বৰক বিশ্বাস কৰে আস্তিক যি বিষ্ণুক উপাসনা কৰে যি বিষ্ণুক উপাসনা কৰে তাক আমি কি বুলি কওঁ বৈষ্ণৱ একে মাকৰ সন্তান এইটো আমি আগতেও পাইছো একেমাকৰ সন্তানক কি বুলি কয় সহুদৰ যি সঁচা কথা কয় সত্যবাদী যাক দেখা নাযায় অদৃশ্য় যাক আমি নেদেখো চকুৰে আমি দেখা নাপাওঁ তাক আমি কি বুলি কওঁ অদৃশ্য় গতিকে এইসমূহ হৈছে এটা শব্দত প্ৰকাশ কৰা তাৰপিছত চোৱা কেইটামান পাঠ্যপুথিৰ পৰা কেইটামান শব্দ দিছে আৰু সেই শব্দকেইটাৰ পৰা তোমালোকক বাক্য ৰচনা কৰিবলৈ দিছে কি কি শব্দ দিছে চিৰ বৈৰী চিৰ বৈৰী সিংসাদেশ আকাশ পাতাল গৰিমা চালে চকুৰোৱা শয় সপোনে এই শব্দকেইটা প্ৰয়োগ কৰি মই কেইটামান বাক্য সাজিছো চাওঁ আহাচোন তোমালোকে আন কিছু বাক্য সাজিবলৈ চেষ্টা কৰিবা প্ৰথমটোৱে আছে চিৰ বৈৰী হিৰণ্য কশিপুৱে বিষ্ণুক চিৰ বৈৰী বুলি ভাবিছিল চিৰ বৈৰী মানে হৈছে চিৰ শত্ৰু আজন্ম শত্ৰু সদায় যাক তেওঁ ভাল নাপায় শত্ৰু গতিকে হিৰণ্য কশিপুৱে বিষ্ণুক কি বুলি ভাবিছিল চিৰ বৈৰী বুলি ভাবিছিল শত্ৰু বুলি ভাবিছিল কিহৰ কাৰণে ভাবিছিল যিহেতুকে হিৰণ্য কশিপুৰ ভাতৃক বিষ্ণুৱে হত্যা কৰিছিল তাৰপিছতো চোৱা হিংসাদ্বেষ সমাজৰ পৰা হিংসাদ্বেষ আঁতৰ হলেহে শান্তি স্থাপন হব এইটো এটা বাক্য মই সাজিছো তোমালোকে আন বাক্য়ও সাজিবলৈ চেষ্টা কৰিবা আকাশ পাতাল যুদ্ধৰ সময়ত গুলী বাৰুদৰ শব্দই আকাশ পাতাল ৰজনাই পৰিছিল তাৰ পিছৰ বাক্যটো চোৱা গৰিমা আমি সকলোৱে নিজৰ সংস্কৃতিৰ গৰিমা ৰক্ষা কৰিব লাগিব গৰিমা মানে হৈছে গৌৰৱ গতিকে আমি নিজৰ সংস্কৃতিৰ গৌৰৱ আমিয়ে ৰক্ষা কৰিব লাগিব তাৰপিছতো চাওঁ চালে চকুৰ মানে অতি ধুনীয়া অতি সুন্দৰ যিটো আমাৰ চায়েই থাকিবলৈ মন যায় যাক চাইছো ধৰা ইমানেই ধুনীয়া যে তাত চকুৰ ৰৈ গৈছে ফুলনিখন চালে চকুৰোৱাকৈ সজাই থোৱা হৈছে ফুলনিখন মানে ইমানেই ধুনীয়াকৈ সজাই থোৱা হৈছে শয় সপোনে ৰামৰ শয়নে সপোনে এটাই চিন্তা যে কেনেকৈ সি পৰীক্ষাত ভাল ফলাফল দেখুৱাব গতিকে এইসমূহ বাক্য সাজিছো তোমালোকে আন বাক্য সাজিবলৈ চেষ্টা কৰিবা তাৰ পিছৰো চোৱা কেইটামান চমু প্ৰশ্ন তোমালোকৰ পাঠ্যপুথিত দিছে খণ্ডামৰ্কৰ পিতৃৰ নাম কি আমি ইতিমধ্যে পাঠ্যপুথিত পাই আহিছো যে খন্দামৰ্কৰ পিতৃৰ নাম আছিল শুক্ৰাচাৰ্য হয়নে দৈত্য গুৰু শুক্ৰাচাৰ্য আছিল সন্দামৰ্কৰ পিতৃৰ নাম তাৰ পিছৰ প্ৰশ্নটো চোৱা বিষ্ণুৱে প্ৰধানকৈ কেইটা অৱতাৰ ধাৰণ কৰিছিল বিষ্ণুৱে দহটা অৱতাৰ ধাৰণ কৰিছিল সেইবাবে কি বুলি কোৱা হয় দশাৱতাৰ বুলি কোৱা হয় গতিকে বিষ্ণুৰ দহটা অৱতাৰ আছিল বিষ্ণুৰ চতুৰ্থ অৱতাৰটো কি তেওঁৰ চতুৰ্থ অৱতাৰটো কি বুলি সুধিছে বিষ্ণুৰ চতুৰ্থ অৱতাৰটো আছিল নৰসিংহ শেষৰ প্ৰশ্নটো আছে বামানয় শাস্ত্ৰ কি ইতিমধ্যে আমি পাই আহিছো পাঠ্যপুথিত যে অসুৰসকলৰ যি শাস্ত্ৰ আছিল বিষ্ণুৰ বিৰুদ্ধে শৰীৰ বিৰুদ্ধে যি শাস্ত্ৰ আছিল অপূৰশকৰৰ সেই শাস্ত্ৰকেই কি বুলি কোৱা হয় বামানয় শাস্ত্ৰ বোলা আছিল বোলা হয় বামানৰ শাস্ত্ৰ বেদ বিৰুদ্ধ শাস্ত্ৰ দৰিদ্ৰসকলৰ শাস্ত্ৰক বামানৰ শাস্ত্ৰ বোলা হয় গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ শ্ৰেণীত আমি এইখিনি কথাই আলোচনা কৰিলো আমি আন এটা শ্ৰেণীত আন এটা পাঠ লৈ আলোচনা কৰিম ধন্যবাদ